নমস্কাৰ বন্ধুসকল, ইটছ ধ্ৰুৱ ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। অসম টেটৰ বিশেষ পাঠ্যক্ৰমত আমি ধাৰাবাহিকভাৱে ইয়াৰ লগত জড়িত বিভিন্ন পাঠ্যক্ৰম আলোচনা কৰি আহিছোঁ। আজি আমি লৈছোঁ এটা গুৰুত্বপূৰ্ণ টপিক, পৰিৱেশ অধ্যয়নৰ ইউনিট ওৱানৰ এটা বিষয়, ছাম ছ'চিয়েল ইছ্যু। এইটো এটা বিশাল টপিক, ইয়াত বহুত বস্তু সোমাই আছে। চিলেবাছত দিয়া মতে ই লিটাৰেচি, চাইল্ড লেবাৰ, ছুপাৰষ্টিচন, জেণ্ডাৰ ডিছক্ৰিমিনেশ্যন, ইউজ অফ কম্পিউটাৰ এণ্ড ইণ্টাৰনেট এজ এ মিনছ অফ কমিউনিকেশ্যন। গতিকে ইমান বিশাল বিষয়টোৰ কাৰণে আমি যথেষ্টখিনি পঢ়িব লাগিব। মই আজিৰ পাঠত প্ৰতিটো বিষয়ৰে কিছুমান মডেল কুৱেশ্যন, যিবিলাক আগৰ পৰীক্ষাবিলাকত আহিছে বা এইবাৰ পৰীক্ষাত অহাৰ সম্ভাৱনা আছে, তেনেকুৱাবিলাক যুগুতাই আনিছোঁ। আপোনালোকে সেইটোকে আৰ্হি হিচাপে লৈ বেলেগ কিতাপ পঢ়িব পাৰে। গতিকে বিশেষ পলম নকৰি আমি আগবাঢ়োঁ। প্ৰথম প্ৰশ্নটো আমি লৈছোঁ ই লিটাৰেচি সম্পৰ্কে। 2011 চনৰ লোকপিয়ল মতে ভাৰতৰ কোনখন ৰাজ্যত নিৰক্ষৰতাৰ হাৰ সৰ্বোচ্চ? অপশ্যন আছে অসম, পশ্চিমবংগ, বিহাৰ আৰু উত্তৰ প্ৰদেশ। গতিকে আপোনালোকে নিশ্চয় জানে শুদ্ধটো হ'ব অপশ্যন চি, বিহাৰ। 2011 চনত লোকপিয়ল মতে ভাৰতৰ কোনখন ৰাজ্যত নিৰক্ষৰতাৰ হাৰ সৰ্বোচ্চ? আনচাৰ হৈছে বিহাৰ। আপোনালোকে যিখন 2011 চনৰ লোকপিয়লৰ যিবিলাক মূল মূল ডাটা, সেইবিলাক খুব মন দি, খুব মনোযোগেৰে চাব, কাৰণ পৰীক্ষাত ইয়াৰ পৰা এটা দুটা হ'লেও প্ৰশ্ন অহাৰ সম্ভাৱনা অতিকে প্ৰবল। অসমৰ তথ্যখিনিও ভালকৈ চাব। নেক্সট প্ৰশ্নলৈ আমি আহোঁ। সৰ্বশিক্ষা অভিযান কোন চনত আৰম্ভ কৰা হয়? 1999, 2000, 2001, 2002। গতিকে সৰ্বশিক্ষা অভিযান হৈছে ভাৰতত ফ্ৰী এণ্ড ইউনিভাৰ্চেল, বিনামূলীয়া আৰু সৰ্ব সকলোকে দিয়া শিক্ষাৰ বাবে আৰম্ভ কৰা এটা গুৰুত্বপূৰ্ণ প্ৰজেক্ট। সেইটো আৰম্ভ হৈছিল প্ৰথম NDA চৰকাৰৰ দিনত, অটল বিহাৰী বাজপেয়ীৰ এটা ড্ৰিম প্ৰজেক্ট আছিল আৰু এইটো আৰম্ভ হৈছিল, শুদ্ধটো হ'ব অপশ্যন ডি, 2002। নেক্সট আমি আহোঁ, সংবিধানৰ কোনটো অনুচ্ছেদত বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা শিশুৰ মৌলিক অধিকাৰৰ স্বীকৃতি দিয়া হৈছে? গতিকে শিশুৰ শিক্ষাৰ মৌলিক অধিকাৰ এক ভাৰতৰ শিক্ষাৰ ক্ষেত্ৰত এক যুগান্তকাৰী পদক্ষেপ। এইটো বলবৎ হৈছিল 2009 চনৰ সংবিধান সংশোধন আইনৰ যোগেদি। সংবিধান সংশোধন নম্বৰ আছিলে 86, সেইটো গুৰুত্বপূৰ্ণ। সংবিধানৰ 86তম সংশোধনৰ যোগেদি সংবিধানত এক নতুন অনুচ্ছেদ যোগ দিয়া হয়, 21A, আৰু 21A-ত শিশুৰ বাবে মৌলিক অধিকাৰ শিক্ষা বুলি স্বীকৃতি দিয়া হয়। গতিকে দুয়োটা মনত ৰাখিব আপোনালোকে, 21A আৰু 86 Amendment Act। নেক্সট প্ৰশ্নলৈ আমি আহোঁ, ভাৰতত চাইল্ড এণ্ড এডুলেচেণ্ট লেবাৰ প্ৰটেকশ্যন এক্ট কোন চনত বলবৎ হৈছিল? আমাৰ ইয়াত যিহেতু দিয়া আছে শিশু শ্ৰমিকো এটা টপিক, চাইল্ড লেবাৰ এটা টপিক, গতিকে চাইল্ড লেবাৰৰ কেনেকুৱা প্ৰশ্ন আহিব পাৰে, তাত বিশেষ প্ৰশ্ন আছে, যথেষ্টখিনি প্ৰশ্ন আছে, কিন্তু বিচাৰি পাবলৈ যথেষ্ট টান, বা কেনেকুৱা প্ৰশ্ন আহে সেইটো যথেষ্ট টান। চাইল্ড লেবাৰ, চাইল্ড এণ্ড এডুলেচেণ্ট লেবাৰ এক্টখন আছিল ভাৰতৰ শিশু শ্ৰমিকৰ বিৰুদ্ধে যুঁজ দিয়া একমাত্ৰ এক্ট। সেইখন বলবৎ হৈছিল 1986ত প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ দিনত। আৰু এটা প্ৰশ্ন আহিব পাৰে যে চাইল্ড লেবাৰৰ ক্ষেত্ৰত এগৰাকী গুৰুত্বপূৰ্ণ ভূমিকা লোৱা কোনগৰাকী নেতাক, কোনগৰাকী ব্যক্তিক নবেল প্ৰাইজ দিয়া হৈছিল? শুদ্ধটো হৈছে কৈলাশ সত্যাৰ্থী, তেওঁ শিশুসকলৰ ক্ষেত্ৰত যথেষ্ট কাম কৰিছিল। নেক্সট প্ৰশ্নলৈ আমি আহোঁ, এইটোৱে যিহেতু আমাক দিয়া আছে, ছুপাৰষ্টিচনো দিয়া আছে, অৰ্থাৎ অন্ধবিশ্বাসো দিয়া আছে। অন্ধবিশ্বাসৰ ক্ষেত্ৰত অসমৰ এগৰাকী নাৰীয়ে ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত বিশেষ স্থান লাভ কৰিছে। তেখেতক যোৱা বছৰৰ শান্তি নোবেল বঁটাৰ বাবেও মনোনয়ন কৰা হৈছিল, কিন্তু নাপালে। আমি সেইটো প্ৰশ্নলৈকে আহোঁ, ডাইনী হত্যাৰ বিৰুদ্ধে যুঁজ দি কোনগৰাকী অসমীয়া নাৰীয়ে বিশেষ সুখ্যাতি লাভ কৰিছে? অপশ্যন আছে চন্দ্ৰপ্ৰভা শইকীয়ানী, আমি সকলোৱে জানো এগৰাকী স্বাধীনতা সংগ্ৰামী, শুক্লতা দুৱৰা, ভাৰতৰ অসমৰ শিক্ষাৰ জগতত এক প্ৰাতস্মৰণীয় নাম, ধীৰা হাজৰিকা, প্ৰথম অসমীয়া পাইলট, আৰু অপশ্যন ডি, বীৰবালা ৰাভা। ইতিমধ্যে আপোনালোকে নিশ্চয় শুদ্ধটো গম পাইছে, শুদ্ধটো হৈছে অপশ্যন ডি, বীৰবালা ৰাভা। অন্ধবিশ্বাসৰ ক্ষেত্ৰত আৰু প্ৰশ্ন আহিব পাৰে, সেইখিনি হৈছে যে ব্ৰিটিছ শাসনৰ দিনত
ভাৰতত অন্ধবিশ্বাস যথেষ্টখিনি নিষিদ্ধ কৰা হৈছিল। তাৰে এটা গুৰুত্বপূৰ্ণ প্ৰথা আছিল সতীদাহ প্ৰথা। প্ৰশ্ন আহে, কোনগৰাকী গৱৰ্ণৰ জেনেৰেলৰ কাৰ্যকালত সতীদাহ প্ৰথা নিষিদ্ধ কৰা হয়? অপশ্যন আছে কাৰ্জন, ডেলহাউচি, বেণ্টিং আৰু হাৰ্ডিঞ্জ। আপোনালোকে নিশ্চয় সকলোৱে পঢ়ি আহিছে হিষ্ট্ৰী কিতাপত। শুদ্ধটো হ'ব অপশ্যন চি, লৰ্ড উইলিয়াম বেণ্টিং। ৰাজা ৰামমোহন ৰায়ৰ বিশেষ প্ৰচেষ্টাত উইলিয়াম বেণ্টিংকে সতীদাহ প্ৰথা নিষিদ্ধ ঘোষণা কৰে। ঠিক একেদৰে বিধৱা বিবাহ নিষিদ্ধ ঘোষণা কৰাত অৰিহণা আছিল ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰৰ। নেক্সট প্ৰশ্নলৈ আমি আহোঁ। 2000 যিহেতু আমাক জেণ্ডাৰ ডিস্ক্ৰিমিনেশ্যনো দিয়া আছে, লিংগ বৈষম্যতা দিয়া আছে, গতিকে আমি লিংগ বৈষম্যতাৰ প্ৰশ্ন চাব লাগিব। তাৰ এটা প্ৰশ্ন এনেকুৱা হ'ব পাৰে যে 2011 চনৰ লোকপিয়ল মতে ভাৰতৰ কোনখন ৰাজ্যত লিংগ অনুপাত সকলোতকৈ কম? লিংগ অনুপাত মানে প্ৰতি 1000জন পুৰুষৰ বিপৰীতে থকা মহিলাৰ সংখ্যা। অপশ্যন আছে হাৰিয়ানা, গোৱা, জম্মু কাশ্মীৰ আৰু ছিকিম। শুদ্ধটোতো নিশ্চয় আপোনালোক সকলোৱে বা বহুতেই গম পায়, শুদ্ধটোতো হৈছে অপশ্যন এ, হাৰিয়ানা। আপোনালোকে অসমত লিংগ অনুপাত বা ভাৰতৰ সামগ্ৰিক লিংগ অনুপাত সেইবিলাকো মনত ৰাখিব, আৰু ভাৰতৰ কোনখন ৰাজ্যত লিংগ অনুপাত সকলোতকৈ বেছি, সেইটোতো হৈছে কেৰেলা। কেৰেলাত প্ৰতি 1000জন পুৰুষৰ বিপৰীতে প্ৰায় 1012গৰাকী মহিলা আছে। নেক্সট প্ৰশ্নলৈ আমি আহোঁ। যিহেতু আমাক আৰু এটা টপিক দিয়া আছে, এইটো যথেষ্ট বিশাল টপিক, ইউজ অফ কম্পিউটাৰ এণ্ড ইণ্টাৰনেট এজ এ মিনছ অফ কমিউনিকেশ্যন। গতিকে কম্পিউটাৰ আৰু ইণ্টাৰনেটৰ বিষয়ে আপোনালোকে পঢ়িব লাগিব। তাৰ কিছুমান প্ৰশ্ন এনেকুৱা হ'ব পাৰে, যিহেতু এজ এ মিনছ অফ কমিউনিকেশ্যন দিছে, গতিকে মই কমিউনিকেশ্যনৰ বাবে দৰকাৰী কেইটামান প্ৰশ্ন যুগুত কৰি আনিছোঁ। যে WWW আমি সকলোৱে ব্যৱহাৰ কৰোঁ, WWW সম্পূৰ্ণ অৰ্থ কি? অপশ্যন আছে ৱৰ্ল্ড ৱাইড ৱেব, ৱৰ্ল্ড ৱেবছাইট, ৱৰ্ল্ড ৱেব ৱাইড ৱৰ্ল্ড ৱেব আৰু ৱৰ্ল্ড মেইল ছাইট। শুদ্ধটোতো বহুতেই গম পায় আপোনালোকে, সকলোৱে WWW ব্যৱহাৰ কৰি। শুদ্ধটোতো হৈছে অপশ্যন এ, ৱৰ্ল্ড ৱাইড ৱেব। নেক্সট প্ৰশ্নলৈ আমি আহোঁ। ৱাইফাই সম্পূৰ্ণ অৰ্থ কি? আমি ৱাইফাইত সকলোৱে ব্যৱহাৰ কৰোঁ, মোবাইলত ব্যৱহাৰ কৰোঁ, হটস্পট দি ৱাইফাই লওঁ, গতিকে ৱাইফাই যিটো সম্পূৰ্ণ অৰ্থ সেইটো কি? অপশ্যন আছে ৱায়াৰলেছ ফাইল, ৱায়াৰলেছ ফিক্সেশ্যন, ৱায়াৰলেছ ফিডেলিটি আৰু ৱাইড ফাইল। শুদ্ধ অৰ্থটো আপোনালোকে বহুতেই নিশ্চয় জানে, সেইটো হৈছে অপশ্যন চি, ৱায়াৰলেছ ফিডেলিটি। শেহতীয়াকৈ এটা নতুন টেকন'লজি উদ্ভাৱন হৈছে, সেইটো ৱাইফাইতকৈ বহুত ফাষ্ট, সেইটোৰ নাম হ'ল লাইফাই, LIFI, লাইট ফিডেলিটি। গতিকে আপোনালোকে যদি চাই নেটত চাব পাৰে তাৰ বিষয়ে। নেক্সট আৰু শেষৰ প্ৰশ্নলৈ আমি আহিছোঁ, সেইটো হ'ল ইণ্টাৰনেট আৰু কম্পিউটাৰৰ লগত জড়িত। যিটো প্ৰগ্ৰামৰ সহায়ত ইণ্টাৰনেটৰ লগত সংযোগ কৰা হয়, কানেক্ট কৰা হয়, সেই প্ৰগ্ৰামটো কি বোলে? অপশ্যন এ ফটোশ্বপ, অপশ্যন বি হোৱাটছআপ, অপশ্যন চি ৱেব ব্ৰাউজাৰ আৰু অপশ্যন ডি মাইক্ৰ'ছফ্ট অফিচ। গতিকে এইটো প্ৰশ্ন নিচেই উজু, মই ভাবোঁ বহুতেই নিশ্চয় জানেই। শুদ্ধটোতো হ'ব, ঠিকেই ধৰিছে আপোনালোকে, অপশ্যন চি ৱেব ব্ৰাউজাৰ। গতিকে এই আটাইকেইটা টপিক যথেষ্ট বিশাল আৰু ইয়াৰ বাবে যথেষ্ট ভাল ষ্টাডিৰ দৰকাৰ হয়। মই শেহতীয়া ৰিলেভেণ্ট কিছুমান প্ৰশ্ন যুগুত কৰি আনিলোঁ, আপোনালোকে আশা কৰোঁ ভাল পাইছে। যদি ভাল পাইছে তেতিয়া লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু নতুন ভিডিঅ' মই সদায় দি আছোঁ, প্ৰতিদিনেই দি আহিছোঁ, তাৰ বাবে বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। ধন্যবাদ।